কেইটামান মনোমোহা ভিডিঅ'। ভিডিঅ'ই তোলপাৰ লগাইছে সামাজিক মাধ্যমত। সুন্দৰী যুৱতীৰ লয়লাখ ভংগীমাই দৃষ্টি কাঢ়িলে অজস্ৰ জনৰ। সময়ৰ বাবে আপুনিও উপভোগ কৰক এই সুন্দৰীৰ সাৱলীল অভিনয়। হৰিণী নয়নী চকুশালৰ চাৱনীয়ে চুই গ'ল বহুজনৰ অন্তৰ। সুমধুৰ কণ্ঠ, হাত, দেহৰ গঠন, নৃত্যৰ ভংগীমাই আপোনাৰ চকুশালকো ক্ষন্তেকৰ বাবে ঠগাব। সঁচাই এয়া যুৱক নে যুৱতী? ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা নিমন্ত্ৰণ মৰ্মে বহু ভাওনাত অভিনয় কৰি জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হোৱা এওঁ চুমু বৰা। দেখাত হাইলাখ যুৱতীৰ দৰে চুমু প্ৰকৃততে এজন যুৱক। যোৰহাট পুলিবৰ তিলিকিয়াম কলাগাঁৱৰ চুমুৰ অভিনয় চাবলৈ বিভিন্নজন আহে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা। যুৱক হৈও কঠোৰ চেষ্টা সাধনাৰে নিজকে এগৰাকী অভিনেত্ৰীৰ ৰূপত প্ৰস্তুত কৰি তুলিবলৈ সক্ষম হোৱা চুমু বৰা আজি সকলোৰে মাজত সমাদৃত। ক্লাছ চতুৰ্থৰ পৰাই মই কৰিছোঁ, তেতিয়া সৰু আছিলোঁ। তাৰপাছতে পঢ়াৰ কাৰণে মানে তেতিয়া অলপ কমকৈ কৰা হৈছিলে, কিন্তু এতিয়া ধৰক মানে পঢ়াও মোৰ সামৰণি মাৰিলোঁ। তাৰপিছত এতিয়া এই ভাওনা ক্ষেত্ৰতে জড়িত আৰু কৰি আছোঁ। তেনেকৈ পৰহি আছিলে ভাওনা চাৰিগাঁও কাঠনীয়াকুৰিত। মানে গম নাপাওঁ এই ভিডিঅ'টো যে মানে এনেকৈ ভাইৰেল হৈছে বুলি। পাছদিনাখন দেখিছোঁ আৰু ফেচবুকত এনেকৈ মানে প্ৰৱেশৰ মানে এনেকৈ ভিডিঅ'টো ভাইৰেল হোৱা, আৰু সকলো মৰম আশীৰ্বাদত আগলৈও ভাবিছোঁ এনেকৈ কৰি যাম বুলি। অভিনয় যাত্ৰা অব্যাহত থাকক। লয়লাখ ভংগী, হৰিণী নয়নী চকুৰে হলহলীয়া বচনেৰে আপ্লুত কৰক ভাওনা প্ৰেমিক চুমুলৈ। দ্য নিউজ প্লাছৰ পৰা যাচিছোঁ অশেষ শুভেচ্ছা। যোৰহাটৰ পৰা আনন্দ বৰা, ৰিপোৰ্ট দ্য নিউজ প্লাছ।